অম্বুবাসী মহাযোগৰ আজি দ্বিতীয় দিন। দ্বিতীয় দিনাও নীলাচললৈ পোৱাৰে পৰা ভক্তৰ সুত বৈছে। মেখেলা উজোৱা নাৰ্চাৰী পাণ্ডু পথেৰে কামাখ্যা ধামলৈ ভক্তৰ যাত্ৰা। নীলাচল পাহাৰত ক্ৰমশ বৃদ্ধি পাইছে সাধু সন্তৰ আগমন। শনিবাৰে পুৱা প্ৰবৃত্তিৰ পিছৰে পৰা অধিক ভক্তৰ আগমন ঘটিছে কামাখ্যা মন্দিৰলৈ। দ্বিতীয় দিনাও পুৱাৰে পৰা ভক্তৰ ভিৰ লাগিছে নীলাচলত। দেওবাৰে নিশা 8 বজাৰ পৰা আৰক্ষীয়ে কামাখ্যালৈ বন্ধ কৰি দিয়া ভক্তৰ প্ৰৱেশ। আৰক্ষীৰ কঠোৰ নিষেধাজ্ঞাৰ পৰিণতিত অপ্ৰীতিকৰ পৰিস্থিতি। দুৰ্ভাগ্যজনকভাৱে ভক্তৰ ওপৰত লাঠিচালনা কৰে আৰক্ষীয়ে। আৰক্ষীয়ে ভক্তৰ ওপৰত কৰা লাঠিচালনাই পেলাইছে বিৰূপ প্ৰভাৱ। কামাখ্যালৈ আগমন ঘটা ভক্তই প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। মানুহ বহুত দূৰৰ পৰা আহি আছে, আহি পেলাই এইটো এটা ডিষ্টাৰ্ব পাই আছে, এইটো সঁচা কথা। কিন্তু হ'লেও কি হ'ব, কিন্তু মেইনটেনেঞ্চটো মেইন ধুনীয়া লাগিছে, কৰিছে। মানে আমাৰ দেৱালয়ে যিটো ব্যৱস্থাপনা কৰিছে একদম লিট এণ্ড ক্লিন। প্ৰশাসনৰ একাধিক অবিবেচক সিদ্ধান্তই বিপদত পেলাইছে এতিয়া কামাখ্যালৈ অহা অগণন ভক্তক। নিশা 8 বজাতে প্ৰৱেশ দুৱাৰ বন্ধ কৰি দিয়া কাৰ্যক ধিক্কাৰ দিছে দৰ্শনাৰ্থীয়ে। কামাখ্যা পাহাৰৰ নামনিৰ পৰা 3.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱাত দৰ্শনাৰ্থীক জিৰণি ল'ব নিদিয়াৰ অভিযোগ উঠিছে আৰক্ষীৰ বিৰুদ্ধে। নাৰ্চাৰীৰ পৰা খালী ভৰিৰে মন্দিৰলৈ যাবলৈ বাধ্য কৰিছে দৰ্শনাৰ্থীক। আৰক্ষীৰ প্ৰশাসনৰ অপ্ৰাসংগিক বাধাৰ পিছতো ভক্তৰ ভিৰত অম্বুবাসীৰ দ্বিতীয় দিনা নীলাচলত বিৰাজ কৰিছে অনন্য পৰিৱেশ। এইবাৰ পশ্চিমবংগৰ বিহাৰ উত্তৰ প্ৰদেশৰ পৰা মাৰ আশীষ ল'বলৈ আহিছে সৰ্বাধিক ভক্ত। গুৱাহাটীকে ধৰি অসমৰো অজস্ৰ লোকৰ সমাগম ঘটিছে অম্বুবাসীত। আমলোক পঞ্জাৱ সে আয়ে জি, জিলা জলন্ধৰ সে ফ্লোৰ অন্দৰ গে কেসা লাগা লাগা তো বহুত বঢ়িয়া, লেকিন ধূপ বহুত পেৰ বজল লাগে জি। পশ্চিম বাংলা সে বীরভূম জিলা সে সিউড়ি থানা সে পুরন্দরপুর গাঁও সে হর সাল আতে বাবা हर से लाती है। हम लोग उड़ीसा से है, मतलब जो शांति होता है, पीस जो होता है, वो यहीं पे ही है। मुझे बहुत ही अच्छा लग रहा है यहाँ पे आके। हम हर साल यहाँ पे ट्राई करते हैं। বহুত ভাল লাগে, মাৰ ওচৰত আহিবলৈ বহুত আশা থাকে, আৰু আহিবলৈ যে পাৰিছোঁ এইটোৱে বহুত ভাগ্য। আৰু আমি ইমানেই মানে লাকি যে আমাৰ শক্তিপীঠ বা আমাৰ অসমত আছে, সেইবাবে বহুত ভাল লাগিছে। আৰু ভাল লাগিছে আহি ইমান দূৰ খোজকাঢ়ি আহিছোঁ, যদিও কোনো ভাগৰ লগা নাই, খালী ভৰিয়ে আহিছোঁ। কামাখ্যা মন্দিৰৰ চৌহদত অম্বুবাসী উপলক্ষে ভিৰ কৰা সাধু সন্ন্যাসীৰ বিভিন্ন কাৰুকাৰ্যও ভক্তসকলৰ দৃষ্টি কাঢ়িবলৈ সক্ষম হৈছে। ব্যুরো রিপোর্ট DY 365।